তুলো না তাতু কই ধুনিয়া তুমি स्वागतम जानाइछो आज देखिसे हाजी कासी पूरा एकदम रेडी होइछे राति पाए ब्लग बनाइछे दिसे हेफेले ब्लग कुलदीप चौधरी दादा आरो आमी जाबो लैछो आज एटा जगा लै आपनलके भिडियोटो चाइ थाकक देखिबो कोलै जाउ जे मयो जानै आमीयो जानै बाहत आहिसे देखि आसे सकले গতিকে বাহতো আহিছে আমিও দেখা নাই গতিকে অলপমান ফুৰি আহোঁ বুলি ভাবিছোঁ সবকে দেখাইও আহোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক আপোনালোকৰ বহুমূলীয়া সময়খিনি এই ভিডিঅ'টো দিয়ক অকণমান মোক আৰু শেষত ধুনীয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনে লাগিল ঠাইবোৰ ভিডিঅ'টো চাই থাকক এইয়া আমি সোমাবলৈ লৈছোঁ হলেশ্বৰ দেৱাললৈ চাই থাকক ভিডিঅ'টো আমি হলেশ্বৰ মন্দিৰৰ কেপা সোমাই যাওঁ গোটেইবিলাকে আমাৰ দাদা সেৱা কৰি যাওঁ যিহেতুকে সদায় আহে নহয় এফালেৰে গ'লে এবাৰ মূৰটো দুৱাই গ'লে ভাল নালাগে আগতেও দেখাইছোঁ মই হলেশ্বৰ মন্দিৰৰ পৰিৱেশটো গতিকে আজি গোটেই পৰিৱেশ নেদেখাওঁ সেৱা কৰোঁ তাৰপিছত চিধাই আমাৰ গণদেৱ স্থানলৈ যাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আমি হলেশ্বৰ মন্দিৰৰ পৰা ওলাইছোঁ এতিয়া ক'লৈ যাওঁ ভিডিঅ'টো শেষলৈকে চাই থাকক হাঁহখিনি দেখাম দিয়ে আপোনালোকক এই বাপৰে পোহনীয়া খেদিব ন ধলা খজিয়ে নাভাবিব এইবাৰ সোমালো আমি নাগশংকৰ দেৱাললৈ নাগশংকৰ দেৱালৰ মূল গেটখন এইখন আমি এতিয়া সোমালো নাগশংকৰ মন্দিৰলৈ আৰু আমি গৈ আছোঁ বিশ্বনাথ ঘাট গতিকে ভিডিঅ'টো চাই থাকক মই কোৱা নাছিলোঁ ক'লৈ গৈ আছোঁ নাগশংকৰ মন্দিৰ আহিছোঁ আগতেও মই ভিডিঅ' বনাই থৈছোঁ গতিকে আজি গোটেই নাগশংকৰ মন্দিৰৰ ভিডিঅ' মই নেদেখাওঁ কৈছোঁৱেই যে আগতে দিয়া ভিডিঅ' যিহেতুকে গতিকে সকলোৱে চাবলৈ ভাল নাপাবও পাৰে সেইকাৰণে আগৰ ভিডিঅ'বিলাক যদি চাই তেতিয়া দেখিব নাগশংকৰ মন্দিৰৰ ভিডিঅ' বনাই থৈছোঁ মই এতিয়া সোমাই সেৱা এটা কৰি যাওঁ নাগশংকৰ মেইন বস্তু হ'ল কাছ অ' ডগি ডগি পোৱালি আহিছে ডগি পোৱালি ঢেৰ আহিছে কাছ মেইন জেগালৈ গৈ আছোঁ বিশ্বনাথ চাৰিআলি বিশ্বনাথ ঘাটলৈ গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু মই যোৱা নাই বিশ্বনাথ ঘাট সেইকাৰণে বহুত এক্সাইটেড হৈ আছোঁ আপোনালোকক দেখুৱাবলৈও আৰু গতিকে ভিডিঅ'টো চাই থাকক অঁ কুলদীপ চৌধুৰীটো চাব সি কি কৰিছে কি বনাইছে মই নাজানো মা দেউতা চব পিছফালে বহি আছে বোলে আমি আগত আমি দুটা হ'বনে হাই হেল্ল' হ'ল ইয়াৰ আমাক স্কুলৰ পৰা জানা নাছিলে আমি বিশ্বনাথ ঘাট পাই গ'লোঁ জেগাটো ধুনীয়া মই আহিছিলোঁ ক্লাছ নাইনতে স্কুলৰ পৰা আহিছিলোঁ গভৰ্ণমেণ্ট গাৰ্লছ স্কুল মই পঢ়া স্কুলখন তেজপুৰ তেতিয়া আহিছিলোঁ ক্লাছ নাইনতে কিন্তু মানে ইমান মনত নাই আৰু স্কুলত আহিছিলোঁ বাছত আহিছিলোঁ মেমহঁতৰ লগত বিশ্বনাথ ঘাটত কেইবাটাও মন্দিৰ আছে আৰু আমি বিশ্বনাথ ঘাটৰ মেইন মন্দিৰত সেৱা কৰিছোঁগৈ ফাৰ্ষ্টতে আৰু এই মেইন মন্দিৰভাগ শিৱ বাবাৰ বুকু বুলি কয় এইখনক আমি মেইন বিশ্বনাথ ঘাটৰ বিশ্বনাথ মন্দিৰত আছোঁ আৰু আৰু বহুত মন্দিৰ আছে যাবলৈ সেইফালে বিশ্বনাথ ঘাটতে বহুত কেইবাটাও মন্দিৰ আছে আপোনালোকক দেখুৱাম আৰু কেনে কি কি হ'বলৈ ক'ত কি খাম আমি সকলোবোৰ দেখুৱাম আপোনালোকে ভিডিঅ'টো খালি শেষলৈকে চাই থাকিব ইয়াত খিচিৰিও দিছে খিচিৰি ভোগ কেনে
ভাল লাগিছে দেই, বহুত ধুনীয়া মন্দিৰ। আপোনালোকে আহিব দেই, আহিব। আমি আমি খিচিৰি খাব পাম বুলি ভবাই নাছিলোঁ, মন্দিৰৰ ভোগ। কিন্তু আজি ভাগ্যত মিলি গৈছে ভোগ। না দাদা, হাম পপচি ক'বই নোৱাৰে। দাদা চাই দিয়া, হাইগ্ৰী বনাবৰ নিচিনা আছে, ঢেৰ মন্দিৰ আছে। কৃষ্ণ অ ভিতৰতে বহুত হাজো হগী মানুহৰ নিচিনা লাগিছে দেখিবলৈ, কি এনেকুৱা ষ্টাইলতে বনাইছে। ভিতৰত ভাবিছিলোঁ পানী আছিল নেকি, পানী নহয়, সেয়া বালিতে কিবা দেখা নাপায়, একদম আন্ধাৰত আছে। আমি নগ'লোঁ, যাবলৈ বেয়া লাগিলে, অলপ ভয়ো লাগিলে কি হয় ভিতৰলৈ সোমাই যাবলৈ, যিহেতুকে পূজাৰীজনো নাই। ব্ৰহ্মপুত্ৰৰ মাজত যে এইটো ঘৰটো দেখিছে, সেয়াই হ'ল পানী বিশ্বনাথ, গুপ্ত কাশী বিশ্বনাথ। ছমাহ পানীৰ তলত থাকে আৰু ছমাহ বাহিৰত থাকে। আমি আঘোণ মাহৰ এটা শুভ দিনত তাৰ প্ৰথম পূজা আৰম্ভ হয়, আৰু আনাদাৰ আপোনাৰ বহাগ মাহৰ 2 তাৰিখলৈকে তাত পূজা হয়। পানী বিশ্বনাথ ছমাহ পানী তলত থকাৰ কাৰণে আহোম ৰজাই তেতিয়া ক'লে যে যিহেতু এখন কাশী, গুপ্ত কাশী, গতিকে আমি ছমাহ পূজা কৰাৰ পৰিৱৰ্তে বছৰ পূৰা পূজা কৰিম। সেইকাৰণে এই দৌলটো বনালে, এই দৌলটো বনালে যে আমি পাৰতে, যিহেতু ছমাহ পানী তলত থাকি পূজা কৰিব নোৱাৰে, গতিকে 12 মাহে ইয়াতে আমি তেওঁক প্ৰতিষ্ঠা কৰি পূজা কৰিম। এতিয়া বনাই থাকোঁতে তেওঁক আমাৰ বাবা বিশ্বনাথে সপোন দেখুৱালে যে তই কিয় প্ৰতিষ্ঠা কৰিব বিচাৰিছ, 14 হাত পশ্চিমলৈ খান্দি চাচোন, মই নিজেই আছোঁ। এই দৌলটোৰ পৰা 14 হাত পশ্চিমলৈ পিছদিনাই খান্দিলে, খন্দাতে ইয়াতে শিৱ মূৰ্তি লাগে। এইখন আপোনাৰ মানে শিৱৰ বুকু বুলি কয়, সেই আকাৰৰ শিলৰ। সেইদিনৰ পৰা আজি 6 বছৰ হ'ল কণ্টিনিউৱাছলি পূজা হৈ আছে, আজিলৈকে কোনোদিনে পূজা ক্ষতি হোৱা নাই। এয়া যিমানবোৰ শিল দেখিছে বিশ্বনাথ ঘাটত, এয়া গোটেইবোৰ শিৱলিংগ বুলি কোৱা হৈছে, আৰু গোটেইবোৰ পানীৰ তল ওপৰ মিলাই ইয়াতে 1 কোটি শিৱলিংগ আছে বুলি জনা যায়। যিহেতু এখন কাশী বেনাৰসত আছেই আৰু দ্বিতীয়খন ইয়াতে হোৱাত ব্ৰহ্মা বিষ্ণুৰ মাজত মতামত হ'ল, আৰু তেওঁলোকে ভাবিলে সকলো যদি পুণ্য আত্মাই বিৰাজ কৰে আমিনো শাসন কৰিম কাক, গতিকে সেই অনুপাতে তেওঁলোকে আমাৰ শোণিতপুৰ জিলাৰ ৰজা বান ৰজাক আদেশ দিলে যে তুমি শিৱ বাবাক আৰাধনা কৰা আৰু তেওঁক এখন কাশী লাগে বুলি কোৱা। আৰু বান ৰজা আছিলে শিৱভক্ত, সকলোৱে জানে, আৰু বান ৰজাৰ কথামতেই শিৱ বাবাই আহি পেলাই বান ৰজা সুধিলে যে তোক কি লাগে। তেতিয়া বান ৰজাই উত্তৰ দিলে যে মোক এখন কাশী লাগে। আৰু প্ৰথমখন কাশী যিহেতুকে বেনাৰসত আছে, দ্বিতীয়খন কাশী ইয়াত হ'ব নোৱাৰে কাৰণে তেওঁ শিৱ বাবাই বান ৰজাক ক'লে যে পূবফালে যোৱা ব্ৰহ্মপুত্ৰ নদীৰ পাৰত দুজন মুনি, কৌস্তৱ আৰু কুমুদ নামৰ দুজন মুনিয়ে জপ কৰি আছে, তেওঁলোকক এই বিষয়ে কোৱা। আৰু বান ৰজাই সেইমতেই গৈ কৌস্তৱ আৰু কুমুদ নামৰ মুনি দুজনক কাশী এখন লাগে, আৰু তেওঁলোকে তেতিয়া জপ কৰি আছিলে, তেওঁৰ কথাত গুৰুত্ব দিয়া নাছিলে, আৰু সেইবাবে বান ৰজাৰ খং উঠি পেলাই তেওঁ মৰা সাপ এডাল কৌস্তৱ আৰু কুমুদ নামৰ দুজন মুনিৰ গাত মেৰিয়াই দিয়াত তেওঁলোকৰ তপস্যা ভংগী হোৱাত তেওঁলোকে বান ৰজাক অভিশাপ দিলে যে তোৰ কাশী সদায় গুপ্ত হৈ থাকিব। আৰু তেনেদৰেই ইয়াতে যিহেতুকে 1 কোটি শিৱলিংগ আছে, ইয়াতে কাশী হৈয়েই আছে, শাৰদৰ হতুৱাই এক আমাৰ যি শিলঘাটত মন্দিৰ আছে, ইয়াৰ পৰা শিল এভাগ নি পেলাই, শিৱলিংগ এভাগ নি পেলাই তাতে স্থাপন কৰিলে, আৰু ইয়াতে 1 কোটিলৈ এটা শিল কমি গ'ল, শিৱলিংগ কমি গ'ল। সেয়েহে এইখন কাশী গুপ্ত হৈ থাকিলে আজিলৈকে গুপ্ত কাশী বুলিয়েই কোৱা হয়, আৰু ইয়াতে তেনেদৰেই পূজা কৰা হয়। আৰু এখন কাশী যিহেতুকে বানাৰসত আছে আৰু দ্বিতীয়খন কাশী ইয়াতে হ'ব নোৱাৰে, অভিশাপত এইখন কাশী গুপ্ত হৈ থাকিল। আৰু এনেদৰেই আপোনালোকে চাওক গোটেইবোৰ, আৰু কোৱা হয় যে বেনাৰসত যি কাশী আছে তাতে যদি সেৱা কৰি ইয়াতে সেৱা নকৰে 100% সফল নহয় বুলিও কোৱা হৈছে, সকলোৰে মুখে মুখে শুনা গৈছে। আৰু সেয়েহে ইয়াত সেৱা কৰিলে তাত সেৱা নকৰিলেও হয়, যিসকলে যাব নোৱাৰে তেওঁলোকৰ বাবে তাত নকৰিলেও হয় বুলি কোৱা হয়। আৰু এনেদৰেই ভিডিঅ'টো চাই থাকক, আৰু আগলৈ বহুত বহুত কথা জানিবলৈ পাব, ভিডিঅ'টো শেষলৈকে চাই থাকক। ফটো দিছে আমাৰ বাইদেউসকলে, মন্দিৰৰ লগতে ঘাটৰ ওচৰতে এখন সৰুকৈ অকণমানিকৈ পাৰ্ক এখন আছে, ইয়াতে আহি পেলাই অকণমান জিৰণি ল'ব পাৰে, লগতে ফটো চটো উঠিব পাৰে। বাহ, বিহু নাচি আছে, বিহু
বিশ্বনাথ ঘাটৰ ওচৰতে আৰু এক আৰু এটা মন্দিৰ আছে, এয়া শিৱদৌল বুলি কোৱা হৈছে। আমি বলকচোন শিৱদৌলৰ ভিতৰলৈ সোমাই যাওঁ, কেনেকুৱানো শিৱদৌল বিশ্বনাথ ঘাটৰ চাওঁগৈ। হতে আৰু এটা মন্দিৰ আছিলে, আমি ইয়ালৈ আহিলোঁ। একে দেখিবলৈ ৰংঘৰ কালে কাৰেংঘৰ নিচিনা, শিৱদৌল শিৱদৌলৰ নিচিনা শিৱ। শিৱদৌলৰ পৰা ওলাই দিলোঁ এতিয়া। এতিয়া আৰু এটা, এইটো শিৱদৌল হয়, অঁ শিৱদৌল বুলি লিখা আছিলে, অঁ শিৱদৌল। আৰু আমি ইয়াৰ পৰা ওলাই দিলোঁ এতিয়া। আৰু বিশ্বনাথ ঘাটত কেইবাটাও মন্দিৰ আছে, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু বহুত দেখিবলৈ পাওঁ। আৰু ইয়াৰ পৰাই সেৱা কৰক, আপোনালোকক সকলোৰে কাৰণে প্ৰাৰ্থনা জনাই দিছোঁ। ভালে থাকক, সকলো সুস্থ থাকক আৰু ভিডিঅ'টো চাই থাকক। অলপ দীঘলীয়া হৈছে যদিও আপোনালোকৰ বহুমূলীয়া সময়খিনি মোক দিয়ক মোক ভিডিঅ'টোৰ কাৰণে। হয়তো বহুতখিনি নজনা কথা, ময়ো নজনা কথা আপোনালোকে জানিব পাৰিব, মই জনাইছোঁ যিখিনি জানিলোঁ বুজিলোঁ। এয়া হৈছে চন্দ্ৰিমা, এয়া চন্দ্ৰিমা মন্দিৰ কৃষ্ণ, এয়া চন্দ্ৰিমা মন্দিৰ, দুৰ্গা মা মন্দিৰ হয়। আমি বিশ্বনাথত থকা গোটেই মন্দিৰখিনি দৰ্শন কৰোঁ। লাষ্ট এইটো মন্দিৰ আছে, এইটো মন্দিৰ সেৱা কৰি লওঁ। তাৰপিছত ভিডিঅ'টো চাই থাকক, কি দেখাওঁ দেখি থাকিব আপোনালোকে। কৃষ্ণ ভিতৰত আছে, কৃষ্ণ মা চন্দ্ৰিমা নাৱত বহি আছোঁ আমি গোটেইবোৰ, ব্ৰহ্মপুত্ৰৰ বুকুত। এইফালে নাহিবা, এইফালে নাহিবা, ফোনটো যদি ৱাটাৰ প্ৰুফ হ'লে পানী তলতে সোমাই পেলাই চালোঁ হয় কিনো আছে পানী তলত। আমি ঘৰত মা আৰু বায়ে ৰাতিপুৱা 5টা 6টাতে ভাত বনাই আনিলে, কিন্তু আমাৰ ভাত খোৱা হোৱা নাই। ভাত আৰু বহুত কিবা কিবি বনাই আনিছিলে পিকনিক টাইপ কৰিম বুলি, কিন্তু আহি পেলাই আমি ভোক পাই গ'লোঁ। বহুত বেছি লাগ ভাল আমাৰ ভোক পালোঁ, কিন্তু ভাতখিনি ৰৈ গ'ল। এতিয়া ভাত খাম বুলি ভাবিছোঁ আমি, যিহেতুকে খিচিৰি ভোক খালোঁ যদিও অকণ খালোঁ আৰু নিয়মটো কৰি। এতিয়া তাকে ভাবিছোঁ ভাত খাওঁ, নাৱৰ ওপৰতেই বহুনে। এয়া চাওক ঘৰৰ পৰা অনা খাদ্য আমাৰ, এনেকৈয়ে বতাহত বনভোজ চলিব। ৰাতিপুৱাতে যোৱাকালি ৰাতি 1টা বজাত শুইছে মাহঁতে, কৈছোঁৱে মই 1টা বজাত শুইছে বস্তু বনাই বনাই। আৰু এতিয়া ইয়াতে আহি খাম বুলিকে খোৱাই হোৱা নাছিলে, এতিয়া এয়া খাবলৈ ওলাইছোঁ আমি আমাৰ ঘৰত বনাই অনা বস্তুৰে পিকনিক। কি খাইছা, কি খাইছা, এটা দি কি খাইছা, কি খাইছা, ডিমা খাইছে, ডিমা কি খাইছা তোমালোকে, আন্দা, তুমি আন্দা, মই খাবলৈ পোৱা নাই। কি পিঠা খাই আছা, কি পিঠা খাই আছা, ইডলি, ইডলি চাম্বাৰ নাই, ইডলি, মায়ে ইডলি বনাই আনিছে। এইফালে আছে আলু ভাজি, এই হেতাখন দি দিয়া, আলু ভাজি আছে, আলু ভাজি, আচাৰ, ভাত, ডিম আৰু চাহৰ লগত খাবলৈ আছিলে ইডলি, কিন্তু চাহ খোৱাই নহ'লে আমাৰ। আৰু মাটিদালি ঔটেঙা, এইয়া ঔটেঙা, এইয়া মাটিদালি ঔটেঙা, আপোনালোকক আজি বিশ্বনাথ ঘাটৰ গোটেই পৰিৱেশ দেখালোঁ, গুপ্ত কাশী দেখালোঁ। গতিকে কেনেকুৱা লাগিল ভিডিঅ'টো কমেণ্ট কৰি জনাব। আৰু নাগশংকৰ, হলেশ্বৰ সকলো দেৱালয় দেখুৱালোঁ। আৰু আকৌ লগ পাম অন্য তিনিদিন ভিডিঅ'ৰ সৈতে। আৰু ইমান সময় চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকক এই ভিডিঅ'টো দৰ্শন কৰি পেলাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব, আৰু যিসকলে পেজত চাই আছে পেজটো ফ'ল' কৰি দিব। আৰু এতিয়া যিসকল নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, আজিলৈ বাই বাই।